पाई जाओ ये মই টাইম টেবুলৰ লাইফ নহয় হৈছোঁ যে আজিকালি গুড ইভিনিং শুভ সন্ধিয়া মোৰ আজি 7টা বাজিলে নি বহুত বেছি এঘণ্টা পলম হৈ গ'ল বেয়া নাপাব তথাপিও আপোনালোকক লগ পাই সদায় ভাল লাগে লাইফত সেইবাবে এঘণ্টেকৰ কাৰণে হ'লেও আহিলোঁ বহুত বেছি সময় চাগে আহিব নোৱাৰিম তথাপিও অলপ সময় বেছি সময় নহয় অলপ সময়ৰ কাৰণে আপোনালোকক আমনি কৰিবলৈ আহিলোঁ ইয়াতে আৰাটো দুমাহ নাই আৰু এইযোৰ হৈছে পদ্মিনীত খুব ধুনীয়া আৰু ইয়াত আপোনাৰ প্ৰতিটো এটাকৈ আহিব এনেকুৱা এটাকৈ আহিব ইয়াৰ দাম হৈছে আপোনাৰ 3900 গুড ইভিনিং ইয়াৰ দাম হৈছে 3900 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক ব্লাউজটো আপোনাৰ এনেকৈ ৱৰ্ক আছে হাতত ব্লাউজৰ হাতত এনেকৈ অলপ ৱৰ্ক আছে ইয়াৰ দাম হৈছে 3900 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে কটন ঘিচা ইয়াৰ দাম হৈছে 1600 টকা কিন্তু আপোনালোকে এইযোৰ কাপোৰ 1500 টকাত ল'ব পাৰিব আজি ইয়াৰ আজি আপোনালোকে এইযোৰ কাপোৰ 1500 টকাত পাব গুড ইভিনিং এতিয়া মোলোকে মোক দেখুৱাব গুড ইভিনিং আৰু এইযোৰ হৈছে নুনি গাড়ী দিয়া খুব ধুনীয়া কাপোৰ গুড ইভিনিং বাইদেউ ৰৈ আছিলোঁ মই একদম বহুত পলম হৈছে মই যে নিজকে বেয়া লাগি গৈছে সময়ত আহিব পৰা নাই সেইকাৰণে ছোৱালীকেইজনীকে কৈছোঁ কোনোবাই নহ'লে কোনোবা এটা কৰ কিন্তু কোনো এটাই নকৰে মোক ৰখি থাকে ইয়াৰ আ এইযোৰ ধুনীয়াটো মই এইযোৰ কথাই কৈছিলোঁ আকৌ আৰু মিচিং মাফলাৰ প্ৰাইচ মিচিং মাফলাৰ হ'ল হেৰি নহয় কুৰিয়াৰ নহয় ইয়াৰ দাম হৈছে 3300 টকা ইয়াৰ দাম হৈছে 3300 টকা লগতে ষ্টিচিং ফ্ৰী পাব ইয়াৰ দাম হৈছে 3300 টকা লগতে ষ্টিচিং ফ্ৰী পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নাম্বাৰত মেছেজ কৰিলে আমাক পাব উকা মুগাৰ মেখেলা হ'ব নেকি উকা মুগাৰ মেখেলাও নাই চাগে আজি মিচিংযোৰা কেইযোৰমান দেখাবচোন বা উলিয়ালোঁ বাৰু হৈ গ'ল লৈ লোৱা যি যি লাগে এইটো দুপাতা আকৌ আৰু এইযোৰ হৈছে পিয়'ৰ টচন খুব ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ 7200 টকা পিয়'ৰ টচন ইয়াৰ দাম হৈছে 7200 টকা আৰু আমাৰ লাইফ চাই যদি ভাল পাইছে আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ইয়াৰ দাম হৈছে 7200 টকা ইমান ধুনীয়া কাপোৰটো ক'ত আছিলে 7200 টকা নামিকা দাস শাড়ী আৰু এইযোৰ হৈছে নুনি কটনৰ খুব ধুনীয়া ইয়াৰ দাম হৈছে 4500 টকা 4500 টকা এইযোৰ হৈছে নুনি কটনৰ খুব ধুনীয়া কাপোৰ ইয়াৰ দাম হৈছে 4500 টকা লাইফটো শেষ হ'লে কল কৰিব পাৰিম নেকি পাৰিবা পাৰিবা অৰ্ডাৰখিনি কথা পাতিব আছিল অ'কে অ'কে পাৰিবা লাইফ শেষ নহ'লেও পাৰিব এইটোত নাম্বাৰটো বেলেগত ইনষ্টল আছে টচ মেখেলা আৰু নুনি চাদৰ দেখাবচোন টচ মেখেলা আৰু নুনি চাদৰ কি আছিলে আৰু ইয়াৰ দাম হৈছে 4500 টকা খুবেই ধুনীয়া নুনি কটন একেবাৰে হেণ্ড ৱাশ্ব হ'ব আপোনালোকৰ ইয়াৰ ব্লাউজ পিচটো নাই আছে ক'ত গ'ল নাজানো আৰু এইযোৰ হৈছে গাড়ী দিয়া আৰু কাটাই নাই বুলি ইয়াৰ দাম হৈছে চেল বৰ্ডাৰ থকা মেচিন যোৰা দেখুৱাবচোন লাইভ কৰি আছে যে অৰেঞ্জটো ল'বা নি এইটো পাত বোৱা হয় এনেকৈ পাত নবৌ আছে চাব পাৰা চাই লোৱা গৈছে নহ'লে তেন্তে এইযোৰকে লোৱা আকৌ এইটো কালাৰে দিওঁ নেকি এইটোকে উঠাই দে তেন্তে তাইক লাইভটো কৰাৰ আগতে উঠাই দে
गुड इवनिंग और यह पियर टसर खूब धुनिया इतना दाम से अपना 8100 इतना सेल्फ बॉर्डर पसंद हमें स्क्रीन शॉट लाख यार दाम से 8100 और यजुर मिशिंग खूब धुनिया हेवी कपड़ पाट बुआ इतना दाम से अपना 12500 खूब धुनिया को मिशिंग डिजाइन कर दिया दाम से 12500 पसंद हमें स्क्रीन शॉट लै रख यूर कमत धुनिया 12500 पसंद स्क्रीन शॉट लै रख और 7002708993 नम्बर मेसेज कर ले पा और आम लाइफ स्टाइल जो भल पासे शेयर कर नपह तृष्णा देखा लो कृष्णा और यजुर ऑरेंज कलर यार दाम से 3700 यजुर ऑरेंज कलर कलर तो अलग मोबाइल फेडेड देखी से कितना इन धुनिया यार दाम से 3700 आज अलग खर्क कर दी बेहद नाप राइस यार दाम से 3700 और यजुर रेशमी असम्पात बुआ खूब धुनिया कपड़ हेवी यार दामो 12500 हम इनक बैदे कौन है दीघल लगभग यार दाम से 12500 खूब धुनिया कम्प्लीटलि हेंडवर्क गुड इवनिंग बैदे गुड इवनिंग यार दाम से 12500 और यजुर बेबी पिंक कलर इतना प्रति एक बारे एटक बनाय दिया यार दाम से अपना 3900 यार दाम से 3900 पसंद हमें स्क्रीन शॉट लै रख यार दाम से 3900 पसंद हमें स्क्रीन शॉट लै रख और 7002708993 यह नम्बर मेसेज कर ले पा गेरो धुनिया गेरो धुनिया यह डिजाइन तो देखा नारूँ यजुर पद्मिनी गेरो खूब धुनिया यार दाम से 2900 यह आगफल डिजाइन तो देखा पड़ा ना व्हाइटो ना क्रीमसो ना अलग धुनिया और इनके देखा दीस डिजाइन तो इनक हम अपना खूब धुनिया यार दाम से 2900 और यजुर एरी यार पटि आज ब्लाउज पटी तो उल्टे लगे दिले इंटे आज मैं पेमेंट करूँ आजिकल बैंक ये पेमेंट कथा तो इतना निलिखा आको दिले हम मानु सबे गम पा बट मैं कपड़ बेलेगक निदो निदो और यजुर पियर एरी खूब धुनिया एरी कपड़ जी पुराना है सीमान भल है यू कथा सकुए जाने खूब धुनिया आम इतना गाँव बन देखी से ना जो यार पत्ता एन गाँव बन घर गस चराई एक लगे यार दाम से अपना 7500 थैंक यू यार दाम से 7500 और यजुर खूब धुनिया पेरट ग्रीन कलर फटोतक कपड़जोर बेसि धुनिया हम भी मैं भाई अपना जो पसंद कर यार दाम से अपना 11500 धुनिया लगे न ला आक 11500 पाठ पुस 11500 तुम कपड़ तो लैस एकदम पता आधा के जी ना गोटे कपड़ तो उठा दीसो ना कृष्णा उठा दीसो कपड़ तो इन लगे यजुर कटन नुनी कटन गाड़ी दिए यार दाम से 3300 आज नुनी कटन गाड़ी दिए जिको कपड़ लगे स्टिचिंग फ्री पा 3300 और यजुर मिशिंग कपड़ ब्लैक खूब धुनिया प्रति एटक दिया यार दाम से 4200 यार दाम से 4200 खूब धुनिया यजुर जिस मिशिंग कपड़ लम भाई कि मिस नक यजुर कपड़ आम अफारत दीसूँ क्यों एने के अपना इनके फुल प्रति आपन 4200 के नपाय 4200 के नपाय खूब धुनिया कपड़ यजुर कपड़ मिस नक लय और यजुर टसर गोटे हेंडवर्क करा यजुर बहुत धुनिया थैंक यू अजंता बैदे आसे ना अपनी लाइफ आने बेंगलोर पर यजुर खूब धुनिया टसर यार दाम से अपना 9100 यार दाम से 9100 पसंद स्क्रीन शॉट लै रख 9100 खूब धुनिया यजुर कपड़ मेन सेट देखा चाहिए मेन सेट चाहिए अपनी भिडिओ कल करें बहुत खुलने असुविधा है क्या जो दरकार है और यजुर देखी से ना व्हाइट टसत दूटा कलर पट्टा कलर कर दाम से अपना 9100 यार दाम से 9100 पसंद स्क्रीन शॉट लै रख और यजुर पियर डाइटस खूब धुनिया यार दाम से 7500 पियर डाइटस यार दाम से 7500 ये भल लगे नी ओ बेटरी ना इन पावर बैंक लैस यार दाम से
7500 খুব ধুনিয়া কাপড় আর এজুরু হইছে টসো দুটা কালার মিক্স করা এই সিঙ্গল মেখলা তো দেখাছেন তলটো হইদু ইয়ার দাম হইছে আপনার 9100 ইয়ার দাম হইছে 9100 পছন্দ হলে স্ক্রিনশট লই রাখো ইয়ার আগর ব্ল্যাক জুর মই লম দি ঠিকই আছে বে মেসেজ কইলি কৃষ্ণা কিবা ভাল দেখিলে উঠাই লও না সব আর এজুর হইছে কটন গাড়ি নুনি কটন চাদর ইয়ার দাম হইছে 1500 টাকা নুনি কটন চাদর বাস ও ওই সেল বর্ডার আনছুন মই হেইটা সেল বর্ডার দিছে বিষ্ণা দেখিন হ হব জি জি লাগে লৈ যাও আকো পাঁচশো ফিল্টি মিলা ফটো মাই যদি একো নয় লৈ যা জি জি লাগে হে লৈ যা লৈ যোৱা জি জি লাগে বাইদেউ মোৰ কাপোৰ দুযোৰ পঠোৱা নাই নেকি বাৰু হোৱাটছএপত আহিব বাইদেউ ইয়াৰ দাম হৈছে আপোনাৰ 1500 টকা খুব ধুনীয়া চাদৰখন চাদৰো নাইকিয়া হৈছে নুনি কটনো নাই চাদৰো নাই একো নাই দোকানত খালী হৈ গৈছে এতিয়া চাগে মঙ্গল বুধবাৰতহে ষ্টক ৰিষ্টক হ'ব কাইলৈ অকণমান নুনি কটন হ'ব বাৰু তথাপিও চাগে অনলাইন কৰিব নোৱাৰিম ইয়াৰ দাম হৈছে 1500 টকা লক্ষণমা আৰু এইযোৰ হৈছে খুব ধুনীয়া দাইটোছ ইয়াৰ দাম হৈছে 7200 ইয়াৰ দাম হৈছে 7200 ঐ টচৰ মেখেলা আৰু হেৰি দেখুৱাবলৈ কৈছে গুড ইভিনিং মই গুড ইভিনিং ইয়াৰ দাম হৈছে 7200 ঐ বুলবুলি টচৰ মেখেলা এই নুনি এইটো ধুনীয়া আছে দেখাই দেচোন ইয়াৰ দাম হৈছে 7200 ইয়াৰ দাম হৈছে 7200 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখো টচৰ মেখেলাটো ক'ত ইয়াতে আছে নেকি টচৰ মেখেলা ৰ'ব দেখাই আছোঁ দেই আৰু এইযোৰ হৈছে আমাৰ পদ্মিনীত হেভি ইয়াৰ দাম হৈছে আপোনাৰ 6500 পদ্মিনীত হেভি কাপোৰ কিন্তু কাপোৰযোৰ খুব পাতলা যিমান ডিজাইন দেখিছে ইমান গধুৰ নহয় ইয়াৰ দাম হৈছে 6500 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব আৰু এইযোৰ হৈছে আৰু এখন ছিংগুল মেখেলা আহিছে আমাৰ ৰিচেণ্টলি এইখন হৈছে ছিংগুল মেখেলা ইয়াৰ দাম হৈছে কিন্তু অলপ দাম বেছি আপোনালোকে হয়তো শুনি ভাল নাপাব পাৰে ইয়াৰ দাম হৈছে 2500 টকা খুব ধুনীয়া আৰু কোনোবাই যদি এইযোৰ কালি দেখাইছিলোঁ আপোনালোকে যদি কোনোবাই কাটি কিনি ডিজাইন কৰিবলৈ বিচাৰিলেও কৰিব পাৰিব 2500 টকা গুড ইভিনিং বাইদেউ মিচিং পদ্মিনী ৰেটযোৰ দেখাব মিচিং পদ্মিনী এইটো অকল মেখেলা ল'বা নি আৰু এইখনো হৈছে ছিংগল চাদৰ ইয়াৰ দামো হৈছে 1500 টকা 1500 কোনটো এই বিচনা আমাৰ সেই বিচনাৰ ওচৰত আছে পদ্মিনী মিচাল বৰ্ডাৰ লৈ আছোঁ এদে হক হক কাটো পান জি জি লাগে লৈ যোৱা গুড ইভিনিং বাইদেউ মিচিং দেখাইছোঁ ৰবা তই মিচিং হেম লাগে অঁ এইটো দেখা আকৌ বুলবুলি দেখাইছোঁ এইটো কৈ দিম জানো নহয় এইকেইটা দাম 3300 এইটো গুড ইভিনিং বাইদেউ মিচিং দেখাইছোঁ এইযোৰ হৈছে পদ্মিনী ইয়াৰ দাম হৈছে 3300 টকা কিন্তু আপোনালোকে 3100 টকা পাব 3300 টকা কিন্তু 3100 টকা এই দোকানৰ কাপোৰ চব নাইকিয়া হৈ গ'ল নেকি বাৰু আজি চবেই হাইৰাণ হৈ আছে কাপোৰ বিচাৰি বাইদেউ পিয়ৰ নুনি কাপোৰযোৰ দেখুৱাব দেখুৱাইছোঁ আৰু এইযোৰ হৈছে পিয়ৰ নুনি চাদৰ আৰু টচ মেখেলা ব্লাউজযোৰ টচৰ হ'ব খুব ধুনীয়া ক'লা ছিংগল মেখেলাখন মোক দিবা অঁ ঠিকে আছে বাইদেউ দিম ইয়াৰ দাম হৈছে আপোনাৰ 6200 কিন্তু আপোনালোকে 5900 পাব এইযোৰ কাপোৰ 5900 পাব পছন্দৰ স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলেই হ'ব খুব ধুনীয়া আজি কাপোৰেই নাই দেখুৱাবলৈ আমাৰ দোকানত কাপোৰেই নাই আজি কাপোৰ চব খতম হৈ গ'ল আজি আৰু ৰিহা ৰিহা নাই বাইদেউ এইযোৰ হৈছে পদ্মিনী খুব ধুনীয়া বটল গ্ৰীণ কালাৰত ইয়াৰ দাম হৈছে 3300 কিন্তু আপোনালোকে 3100 পাব এইযোৰ কাপোৰ আৰু এইযোৰ হৈছে পিয়ৰ নুনি খুবেই ধুনীয়া পিয়ৰ নুনি ইয়াৰ দাম হৈছে আপোনাৰ 4500 খুব ধুনীয়া কাপোৰ পিয়ৰ নুনি 4500 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলেই পাব চিল্ক এণ্ড কটন সেই তিনিটা দেখা সেইকেইটা দেখালোঁ নেকি ব্ৰাউন কালাৰকেইটা সেই ব্ৰাউন হোৱাইট সেইকেইটা দেখাই দিয়াচোন সেই ওপৰৰ তিনিটাটো পটককৈ নমাই দিয়াচোন হৈ যাব সেই ওপৰৰ তিনিটাটো চিৰিয়েলি হওক নাহক না সেই কাংকৃতক এইকণ 1 2 3 2 3 4 ফটো মাৰিকা আৰু হৈছে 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 আৰু এইযোৰ হৈছে পিয়ৰ নুনি ডাই কৰা ইয়াৰ দাম হৈছে আপোনাৰ এনেই 5100 কিন্তু আপোনালোকে 4400 পাব এইযোৰ কাপোৰ
4400 পাবো হ্যাঁ 4400 পাবো এই কিস্তাস কি কি হইতো আর এজো হইছে সিল্কেন কটন এজো কাপড় নি পিঠি বলে ভালোই হবো আর ইয়ার দাম হইছে আপনার 1900 টাকা 1900 হবো দে ইয়ার দাম হইছে 1900 পার্সোনাল স্ক্রিনশট লই রাখো আর 7002708933 এই নাম্বার মেসেজ করলেই পাবো খুব ধুনিয়া কাপড় যে মো গিরাই দিলো যা তহত কাপড় আমার কাপড় নাই কইছে কিন্তু চুলে গিরি যায় এনেকে তো দিছো তনে যাবে যা এটা পার্সন অনিটা এটা পার্সন যা লাস্ট পিস কি কাপড় এজো এজো সিল্কেন কটন তনয়ার কারণে পরি দিলে এটা লাস্টত আর এজোর হেকর কাপড় এজোর পিওর টসর ডাই করা খুব ধুনিয়া কাটাই নাই না মেলি দিয়া প্রতিটা কেনকে দেখি পাবো আর এটা পপুর ডিজাইনত করা হয়েছে হালধিয়া রঙে আছে পাবো প্রতিটা কত কোন পিওর টস যায় পপুর ডিজাইন পপুর মানে হচ্ছে পখিলা মিসিংত পপুর মানে হচ্ছে পখিলা দেখিছে নয় পিওর টস যায় পপুর ডিজাইনত খুব ধুনিয়া কাপড় টস মেখেলা নুনি চাদরটো দুজোরমান দেখাব আর নাই আর বাইদেউ ভিডিও কল করব আপনার কিনা যদি প্রয়োজন হয় কালি 10টা বাজাত ইয়ার দাম হয়েছে আপনার 7500 টাকা পপুর ডিজাইনের পিওর টস যায় ইয়ার দাম হয়েছে 7500 টাকা পার্সোনাল স্ক্রিনশট লই রাখক আর 7002708933 এই নম্বর মেসেজ করলেই পাব আর আজি আমার সন্ধ্যার লাইফ ইয়াতে সামরিছো কাইলে আকৌ লগ পাম কাইলে হয়তো দিনত এবার লাইফ আসবলে চেষ্টা করিম যদি পারো শুভরাত্রি সকলে ভালে থাকো গুড নাইট।